তেজপুৰৰ পাঁচমাইলৰ পৰা 19টাকৈ ম-40 এখন বাহন হাইজেক কৰি আনিলে জুৰিয়াৰ তিনি দুৰ্বৃত্তই। সম্প্ৰীতি ম বিচাৰি জুৰিয়া আৰু ৰূপহী হাতত তেজপুৰ আৰক্ষীৰ মাৰাথান অভিযান। অভিযানত ইতিমধ্যে জুৰিয়াৰ কদমনি পথাৰ গাঁৱৰ পৰা মহসিন আহমেদ নামৰ এজন লোকক আটক কৰিছে তেজপুৰ আৰক্ষীয়ে। ইফালে ঘটনাৰ লগত জড়িত সাইফুল ইছলাম নামৰ এজন পলাতক হৈ আছে যদিও সোধপোছৰ বাবে সাইফুল ইছলামৰ পিতৃক আটক কৰিছে আৰক্ষীয়ে। সমান্তৰালভাৱে ৰূপহী হাততো তেজপুৰ আৰক্ষীয়ে চলাইছে ব্যাপক অভিযান। ইতিমধ্যে জুৰিয়াৰ খুঁটিৰ পাৰৰ পৰা তিনিটাকৈ ম উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে আৰক্ষীয়ে। জুলাইৰ পৰা ম আনিছো, যিটো গাড়ীত ম আনিছো এইটো গাড়ীয়ে আমাক জামুগুৰি পাৰ হৈ তাতে ৰাস্তাত হাত ভৰি গাড়ীৰ ড্ৰাইভাৰ নিজে আৰু 10টা মানুহ লৈ বুলুৰু এটা ঘৰত বান্ধি আমাক হাবিত পেলাই থৈ যা আৰু মগেটা গাড়ীকেইটা গাড়ীটো লৈ গৈছিল। মইটো আমাৰে আছিলে 19টা ম আছিল। উদ্ধাৰ হৈছে আজি 3টা ম পাইছো। 3টা ম পাইছা আৰু ইয়াত ম চুৰি কৰা মানুহ পাইছা নেকি? ম যিটো ঘৰত ম নমাইছিলে এইটো ল'ৰাটোক পাইছে। আৰু এটা আৰু আৰু এজনী কিবা নাম এই বেপাৰীটোও পাইছে। বেপাৰীটো জুৰিয়াৰ পৰা আজমল হুছেইনৰ প্ৰতিবেদন এনি ভাৰত 24। এনি ভাৰত 24ৰ প্ৰথম প্ৰয়াস জুবিন গাৰ্গৰ গীতৰ প্ৰতিযোগিতা। জুবিনৰ গানে কি আনে? অডিশ্যনৰ বাবে যোগাযোগ কৰক 8638661821 আৰু 8812831556 নম্বৰত। এনি ভাৰত 24 উদ্যোগত এটা নতুন সংগীতৰ প্ৰতিযোগিতা আয়োজন কৰা হৈছে য'ত মোৰ গানৰ প্ৰতিযোগিতা হ'ব। আপোনালোকে তাত প্ৰতিযোগী হিচাপে আহিবলৈ পাৰিব আৰু মোৰ ফালৰ পৰা আন্তৰিক শুভকামনা জনাইছোঁ। আৰু অনুষ্ঠানটোৰ নাম হৈছে গানে কি আনে। সকলোকে মৰম জনাইছোঁ, সকলোৱে আহক, ইয়াত অংশগ্ৰহণ কৰক। থেংক ইউ ভেৰি মাচ। আপোনাৰ ঘৰখন আৰু অফিচ চালে চকুৰুৱাকৈ সজাওক। আজি আহক সকলো ধৰণৰ অত্যাধুনিক ফাৰ্নিচাৰৰ বাবে চিটি ফাৰ্নিচাৰ 6 মাইল গুৱাহাটী। আমাৰ ঠিকনা 6 মাইল পাঞ্জাবাৰী ৰোড পুৰবিদাৰীৰ সন্মুখত গুৱাহাটী। আমাৰ যোগাযোগ নম্বৰ 9435013969।